নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আৰু আজি ছেপ্টেম্বৰৰ 1 তাৰিখ আৰু মই আগৰটো ভিডিঅ'ত কৈছিলোঁ বিটু কেদাৰনাথ যাবলৈ ওলাইছিলে বুলি। তাৰপাছত সেয়া সি আজি যাব। ট্ৰেইন কেইটাত আছে? 1:45ত ট্ৰেইন আছে তাৰ। তাৰপাছত এতিয়া 12টামান বাজিলে ন? 12টামান বাজিলে। 12টা বাজি গ'ল। ট্ৰেইন ষ্টেচনটো আমাৰ ওচৰতে হয়। আমাৰ মইনিৰ ঘৰ নহয় জানো, আমাৰ ওচৰতে হয় একদম মানে। সেইকাৰণে একদম লেখৰ টাইমত যাব আৰু সি ওলাই কৰি। এতিয়া চব ৰেডি হৈ আছে, বেগ চেগ এইফালে বেগ চেগ চব ৰেডি হৈ গ'ল। মানুহটো ৰেডি হ'ল ভাত পানী খাই বৈ। চাই থাকিব ভিডিঅ'বোৰ আপোনালোকে। আজিৰ পৰা বিটুৱে ভ্লগ বনাব, বিটুৱে দিব এইকেইদিন ভ্লগ। আৰু সি যিহেতু নতুন মানুহ একেবাৰে নাজানে, কেমেৰা আগত নোলাই হ'লে এতিয়া বনাম বুলি কৈছে। আৰু কমেণ্ট কৰিব, জনাব কেনেকুৱা হৈছে ভিডিঅ'বোৰ। চাই থাকিব ভিডিঅ'বোৰ। এইফালে পূৰা ৰেডি হৈছে আৰু कैमरा कौन सा पिंजरा का? किस नंबर? तो এইফালে আহি আছো, ট্ৰেইনত উঠিম আৰু এতিয়া গাড়ীত। ট্ৰেইনত উঠিলো এতিয়া। বাকী গোটেইখিনি বহি আছে এইফালে। এইফালে পুৰা গেং বহি আছে। এইফালে যাম। ঠিক আছে দে। হাই হেল্ল' হে নিকো বাবা ওয়েডার কেদারনাথ। জয় কেদারনাথ। জয় ভোলে। জয় ভোলে। বাকীখিনি দেখাই থাকিম, চাই থাকিব। মাৰে বলছা কি বনাই আছে? এই অকমান টাইম পাছ কৰিবলৈ তিয়হ আমাৰ চবৰ কাৰণে। এইফালে বাদাম, তাৰপাছতে এইফালে আহি গ'ল তোমাৰ চেজৱান চিঙৰ চেজৱান চচ। চেজৱান চচ ওকে। তোমাৰ এইফালে চালাড, এই আমাৰ চাট মছলা, সৰি চাট মছলা। আৰু এইফালে মানে আৰু খাব লাগিব। মই বনাই আছো তিয়হ, বাদাম, আদা, পিঁয়াজ। ওকে খাব লাগিব আৰামত। তোমালোকে অকমান আদা আৰু ওপৰত আহি গ'ল চাট মছলা। এতিয়া আহিব ইয়াত অকমান আমাৰ চালাড, তিয়হ আহি গ'ল, চেৰি আহি গ'ল, বাদাম আহি গ'ল, চাট মছলা আহি গ'ল, আদা আহি গ'ল আৰু পিঁয়াজ আহি গ'ল। একদম ফুল হেল্ডি চালাড এতিয়া ৰেডি কৰিছো আৰু চবেই খাব পাৰিব। চব ঘৰৰ পৰা লৈ অহা হৈছে। আৰু মেইন থিং এতিয়া ইয়াত মেইন আইটেম যাব আমাৰ চিং চচ, চেজৱান চচ। ওকে নো ইছ্যু। খাম আকৌ, চবেই খাম আকৌ। এইটো চিং চচ, চেজৱান চচ গ'ল। ইয়াৰ কিনাৰতে চেজৱান চচ যাব। লগাই খাওঁ বুলি ক'লেও লগাই খাব পাৰিব। ইয়াৰ কিনাৰতে চেজৱান। তো দেখিলে গোটেইখিনি কেনেকৈ কি বনোৱা হৈছে। প্ৰথম চালাড খাম। এইফালে চাহ লৈছোঁ, চাহ আহি আছে। তো গাইজ এইফালে আমি লামডিং পাৰ হৈছোঁ আৰু গুৱাহাটী সোমোৱাগৈ নাই। লামডিং পাৰ হৈছোঁ আৰু এইফালে বাকী আপডেট দি থাকিম আপোনালোকক, চাই থাকিব। চ' গাইজ ৰাতিৰ গুৱাহাটী পাৰ হৈ আহিছোঁ আৰু কামাখ্যা পাৰ হৈ আহিছোঁ চৰি। তাৰপিছত আপোনাৰ এইফালে ইয়াৰ পিছত ৰঙিয়া পাম। বেছি নানামিবি দেই। গুড মৰ্ণিং চবকে বুলি। এতিয়া কেইটা বাজি? ৰাতিপুৱা 6:58 আৰু বাছো বৰ্তমান নিউ কোচবিহাৰ। শুই উঠিলোঁ, ব্ৰেকফাষ্ট নাই কৰা, ব্ৰেকফাষ্ট কৰিম অলপ দেৰিকৈ।
চাহটো খালোঁ আৰু চাহ খালোঁ, দুটা ওলাই আহিছোঁ অকণমান। দুটামানটো শুই আছে, দেখাই থাকিম ঠিক আছে, বাকী দেখাই থাকিম পিছত লাহে লাহে। খানা খাব লৈছোঁ আমি, খানা কি খাওঁ দেখাই আছোঁ ৰ'ব, ভালকৈ দেখাই আছোঁ। বহি আছে খাবলৈ, দুটা ভাত আনিব লৈছে, ভাত ৰেডি আনিব, আমি খাব লাগিবতো, নহ'লে খাব কোনে, ৰেডিটো এনেও দেখাই বাৰু, আমিয়ে খাব লাগিব। লৈ যা, খাবলৈ লৈছোঁ, খাবলৈ কি হৈছে আমাৰ চব মানে কি ভাতৰ শ্বৰ্ট পৰি গ'ল, সেইকাৰণে দুজনমান গৈছে পেণ্টিকাৰত ভাত আনিবলৈ। এতিয়া ভাত আমি আনিব, তেখেতসকলে ধুনীয়াকৈ ভাত খাম, ৰুটি খাম, চানা তানা তাৰপিছত চব আছে, একদম লাঞ্চ আৰু ব্ৰেকফাষ্ট একেলগতে খতম, দিনটো ফ্ৰী। বঢ়িয়া। বাকী ট্ৰেইনত আহি আছোঁ, বৰ্তমান বিহাৰতে আছোঁ। ৰাতি 11টা বজাত বিহাৰ ক্ৰছ কৰিম, এইফালে ইউ পি সোমাম, ইউ পি বিহাৰ এইফালে। তাৰপিছত আপোনাৰ কাইলৈ গধূলি আমি কেইটা বজাত, 5টা, 5:30, 6টামান বজাত দিল্লী সোমাম। এইটো ভিডিঅ' দিল্লীৰ পৰা আপলোড দিম, আৰু নেক্সট ভিডিঅ' আমি আপোনাৰ ছুটিকৈ দিম, চাব খালি। আপোনাৰ দিল্লীৰ পৰা আমি হৰিদ্বাৰ যাম, নহ'লে ঋষিকেশ চিম্বালৈকে যাম, সেইটো ভিডিঅ' এক্সট্ৰাকৈ দিম। এইটো ভিডিঅ' দিল্লীতে এণ্ড কৰিম মানে, কাৰণ বহুত দীঘল হৈ যাব যদি কৰোঁ। মই যিমান পাৰোঁ শ্বৰ্টকৈ দিবলৈ চেষ্টা কৰি আছোঁ ভিডিঅ'টো, চাব আপোনালোকে কেনেকুৱা পাই জনাব। আৰু ইমান কেমেৰা কোৱালিটি ইমান ভাল নহ'ব পাৰে টিভিৰ ভিতৰত, আৰু যিহেতু ইয়াত বহুত ব্লগটোৰ মাতবোৰ কি পাইছে শুনিছে গম নাপাওঁ। গৈ দিল্লী পাই মই ভালকৈ ভিডিঅ' ব্লগ বনাই নেক্সট ভিডিঅ'টো ভালকৈ বনাব চাগে। এইটো ভিডিঅ'ত মাত বহুত দিগদাৰ দিছে আই থিংক দে। তো প্লেন চেঞ্জ মানে এতিয়া আমাৰ দিল্লীত নমা কথা আছিলে, ক'ত নামিম আমি? বাৰেইলীত নামিলোঁ, নামি খাই থাকোঁ অকণমান। এইটো ভিডিঅ' বাৰেইলীতে আপলোড দিম, বাকী নেক্সট ভিডিঅ'টো বাৰেইলীৰ পৰা আমি হেৰিলৈ যাম, হয় নাই, সোণপ্ৰয়াগ যাম, সোণপ্ৰয়াগলৈকে যাম। সেইটো ভিডিঅ' এক্সট্ৰাকৈ দিম, এইটো ভিডিঅ' ইমানতে শেষ কৰিম, নামি দেখাই আছোঁ। ত' গাইজ ফাইনেলি নামিম বুলি, আমাকো দেখুৱাই দিয়ক অকণমান। এইফালে বেগফালে কৰি দিয়া, চব ৰেডি নাই নামিবলৈ? আমি চবে নামিবলৈ ৰেডি, ইয়াৰ পৰা আমাৰ যাত্ৰা আৰম্ভ। মেইন যাত্ৰা এতিয়া আৰম্ভ হ'ব, সোণপ্ৰয়াগলৈকে যাম। এইটো ভিডিঅ' আজি আপলোড দিম অলপ পিছত, বাকী নেক্সট ভিডিঅ'টো ফ্ৰেছ হৈ লওঁগৈ নামি, বাকীখিনি দি আছোঁ। ত' বাৰেইলী পাইছোঁহি, এইফালে ইয়াৰ পৰা আমি শ্বেয়াৰিং কাৰ ল'ম চাগে, আৰু এইটো ভিডিঅ' আজি ইমানতে শেষ কৰিছোঁ, চাই কেনে আপোনাক জনাব। আৰু নেক্সট ভিডিঅ'টো আমি হৰিদ্বাৰ পালে, হৰিদ্বাৰ নকৰি ক'ত আমি নামি সোণপ্ৰয়াগত আপলোড দিম, চাই থাকিব তেতিয়ালৈকে। বাই বাই।